ট্রেডিংৰ নামত এইবাৰ পুলিচৰ প্ৰবঞ্চনা ধনলুটি গ্ৰেপ্তাৰ চি আই ডি বিষয়া গুৱাহাটীৰ চি আই ডি মুখ্য কাৰ্যালয়ত বহি ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰ জাল পেলাইছিল সৰোজ ডেকাই ছচিয়েল মিডিয়াত চিনাকি হৈ বিভিন্ন লোকক ট্ৰেডিঙেৰে কোটিপতি হোৱাৰ ডুব দিছিল সৰোজে সেই জালত পৰি দিছিল শোণিতপুৰ জিলাৰ চাৰিদুৱাৰৰ অঞ্জন ভূপ্ৰিয়ম দাসে হায়াৰ ছেকেণ্ডেৰী পঢ়ি থাকোঁতে শ্বেয়াৰ বজাৰত বিনিয়োগেৰে ধনী হোৱাৰ সপোন দেখি 18,80,000 টকা তুলি দিছিল চি আই ডিৰ অফিচাৰ সৰোজ ডেকাৰ হাতত তেখেতে ট্ৰেডিঙৰ নামত মোৰ পৰা পইচা লৈছিলে প্ৰথম তাৰপিছত মই যিহেতু ভালেখিনি প্ৰফিট পাইছিলোঁ প্ৰফিট পোৱাৰ পিছত মোৰ চিনাকি কিছুমানেও তেখেতৰ তাত ইনভেষ্ট কৰিছিলে তে ইলিগেন্সটো এনেকুৱা আহিছে যে মই স্কেম কৰা বুলি আহিছে কিন্তু মই নিজে স্কেমৰ বলি হৈ আছোঁ মোৰ নিজৰ পাৰ্চনেল 18,00,000 টকা ফচি আছে প্ৰথম অৱস্থাত দুজন পৰিমাণৰ লাভ হোৱাৰ পাছত লোভ বাঢ়ি গ'ল অঞ্জন সুপ্ৰিয়ম দাসৰ কনফিডেন্স বাঢ়ি যোৱা অঞ্জনে প্ৰাণকৃষ্ণ নাথকে ধৰি একাধিক লোকৰ পৰা লোৱা ধন ডিপজিট কৰিলে সৰোজ ডেকাৰ মাকৰ বেংক একাউণ্টত মই নিজে ডিপ্ৰেশ্যনত আছোঁ কিন্তু এতিয়া আৰক্ষীক মই গোটেইখিনি জনাইছোঁ আৰক্ষীয়ে তদন্ত কৰিব তুমি যাক পইচাইছিলা তেওঁৰ নামটো কি আছিল সৰোজ ডেকা ডিজিপি অফিচত চাকৰি কৰে 15 মাহ সুখেৰে যোৱাৰ পাছত আৰম্ভ হ'ল দুখৰ দিন আগৰ দৰে ট্ৰেডিঙৰ পৰা লাভৰ ধন উভতাই দিব নোৱাৰা হ'ল সৰোজ ডেকাই তেতিয়া বিনিয়োগ কৰা ধন উভতাই বিচাৰি প্ৰাণকৃষ্ণনাথে হেঁচা দিলে অঞ্জন সুপ্ৰিয়ম দাসক বিপৰীতে চি আই ডি অফিচাৰ সৰোজ ডেকাই আজি দিম কাইলৈ দিম বুলি পিছুৱাই থাকিল ধন ঘূৰাই দিয়াৰ প্ৰক্ৰিয়া সিমানপৰে প্ৰাণকৃষ্ণনাথৰ এজাহাৰ পাই শোণিতপুৰ চাৰিদুৱাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অঞ্জন সুপ্ৰিয়ম দাসক অভিযুক্তৰ ভাষ্যৰ পাছতে পুল খুলি গ'ল চি আই ডি অফিচাৰ সৰোজ ডেকাৰ চাৰিদৰ পেছ কেছ নাম্বাৰ 146/24 এই কেছ সংক্ৰান্তে আমি সৰোজ ডেকাক চি আই ডি হেডকোৱাৰ্টাৰৰ পৰা অনা হয় এতিয়া কেছটো আমাৰ তদন্ত অব্যাহতি আছে গুৱাহাটীৰ চি আই ডিৰ মুখ্য কাৰ্যালয়ত কৰ্তব্যৰত অৱস্থাত হাতত হাতকেৰিয়া লগাই আৰক্ষীয়ে চাৰিদুৱাৰলৈ চুচৰাই আনিলে সৰোজ ডেকাক গ্ৰেপ্তাৰ কৰি চাৰিদুৱাৰলৈ অনাৰ পাছতো ভদ্ৰলোকৰ ভাও নেৰিলে প্ৰবঞ্চক সৰোজ ডেকাই আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ত কাম কৰি থাকোঁতে প্ৰভিডেণ্ট ফাণ্ডৰ কামত খেলি মেলি কৰি বিভাগৰ ৰোষত পৰা সৰোজ ডেকাই এইবাৰ সীমা চেৰাই গ'ল দীপাংকৰ বৰ্মন বিশাল ফুকন ৰঞ্জিত কাকতিৰ দৰে দালালৰ তালিকাত নাম সুমুৱালে চি আই ডি বিষয়া সৰোজ ডেকাই আৰক্ষী বিষয়া হোৱাৰ পাছতো কিহৰ শকত আনৰ ধনেৰে ট্ৰেডিং কৰিব লগা হৈছিল সেই প্ৰশ্নৰ উত্তৰ দিবনে সৰোজ ডেকাই তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট ট্ৰেডিঙৰ নামত এইবাৰ পুলিচৰ প্ৰবঞ্চনা ধনলুটি গ্ৰেপ্তাৰ চি আই ডি বিষয়া গুৱাহাটীৰ চি আই ডি মুখ্য কাৰ্যালয়ত বহি ট্ৰেডিঙৰ নামত প্ৰবঞ্চনাৰ জাল পেলাইছিল সৰোজ ডেকাই ছচিয়েল মিডিয়াত চিনাকি হৈ বিভিন্ন লোকক ট্ৰেডিঙেৰে কোটিপতি হোৱাৰ ডুব দিছিল সৰোজে সেই জালত পৰি দিছিল শোণিতপুৰ জিলাৰ চাৰিদুৱাৰৰ অঞ্জন ভূপ্ৰিয়ম দাসে হায়াৰ ছেকেণ্ডেৰী পঢ়ি থাকোঁতেই শ্বেয়াৰ বজাৰত বিনিয়োগেৰে ধনী হোৱাৰ সপোন দেখি 18,80,000 টকা তুলি দিছিল চি আই ডিৰ অফিচাৰ সৰোজ ডেকাৰ হাতত তেখেতে ট্ৰেডিঙৰ নামত মোৰ পৰা পইচা লৈছিলে প্ৰথম তাৰপিছত মই যিহেতু ভালেখিনি প্ৰফিট পাইছিলোঁ প্ৰফিট পোৱাৰ পিছত মোৰ চিনাকি কিছুমানেও তেখেতৰ তাত ইনভেষ্ট কৰিছিলে তে ইলিগেন্সটো এনেকুৱা আহিছে যে মই স্কেম কৰা বুলি আহিছে কিন্তু মই নিজে স্কেমৰ বলি হৈ আছোঁ মোৰ নিজৰ পাৰ্চনেল 18,00,000 টকা ফচি আছে প্ৰথম অৱস্থাত দুজন পৰিমাণৰ লাভ হোৱাৰ পাছত লোভ বাঢ়ি গ'ল অঞ্জন সুপ্ৰিয়ম দাসৰ কনফিডেন্স বাঢ়ি যোৱা অঞ্জনে প্ৰাণকৃষ্ণ নাথকে ধৰি একাধিক লোকৰ পৰা লোৱা ধন ডিপজিট কৰিলে সৰোজ ডেকাৰ মাকৰ বেংক একাউণ্টত মই নিজে ডিপ্ৰেশ্যনত আছোঁ কিন্তু এতিয়া আৰক্ষীক মই গোটেইখিনি জনাইছোঁ আৰক্ষীয়ে তদন্ত কৰিব তুমি যাক পইচাইছিলা তেওঁৰ নামটো কি আছিল সৰোজ ডেকা ডিজিপি অফিচত চাকৰি কৰে 15 মাহ সুখেৰে যোৱাৰ পাছত আৰম্ভ হ'ল দুখৰ দিন আগৰ দৰে ট্ৰেডিঙৰ পৰা লাভৰ ধন উভতাই দিব নোৱাৰা হ'ল সৰোজ ডেকাই তেতিয়া বিনিয়োগ কৰা ধন উভতাই বিচাৰি প্ৰাণকৃষ্ণনাথে হেঁচা দিলে অঞ্জন সুপ্ৰিয়ম দাসক বিপৰীতে চি আই ডি অফিচাৰ সৰোজ ডেকাই আজি দিম কাইলৈ দিম বুলি পিছুৱাই থাকিল ধন ঘূৰাই দিয়াৰ প্ৰক্ৰিয়া সিমানপৰে প্ৰাণকৃষ্ণনাথৰ এজাহাৰ পাই শোণিতপুৰ চাৰিদুৱাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে অঞ্জন সুপ্ৰিয়ম দাসক অভিযুক্তৰ ভাষ্যৰ পাছতে পুল খুলি গ'ল চি আই ডি অফিচাৰ সৰোজ ডেকাৰ চাৰিদৰ পেছ কেছ নাম্বাৰ 146/24 এই কেছ সংক্ৰান্তে আমি সৰোজ ডেকাক চি আই ডি হেডকোৱাৰ্টাৰৰ পৰা অনা হয় এতিয়া কেছটো আমাৰ তদন্ত অব্যাহতি আছে গুৱাহাটীৰ চি আই ডিৰ মুখ্য কাৰ্যালয়ত কৰ্তব্যৰত অৱস্থাত হাতত হাতকেৰিয়া লগাই আৰক্ষীয়ে চাৰিদুৱাৰলৈ চুচৰাই আনিলে সৰোজ ডেকাক গ্ৰেপ্তাৰ কৰি চাৰিদুৱাৰলৈ অনাৰ পাছতো ভদ্ৰলোকৰ ভাও নেৰিলে প্ৰবঞ্চক সৰোজ ডেকাই আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ত কাম কৰি থাকোঁতে প্ৰভিডেণ্ট ফাণ্ডৰ কামত খেলি মেলি কৰি বিভাগৰ ৰোষত পৰা সৰোজ ডেকাই এইবাৰ সীমা চেৰাই গ'ল
দীপাংকৰ বৰ্মন, বিখাল ফুকন, ৰঞ্জিত কাকতিৰ দৰে দালালৰ তালিকাত নাম সুমুৱালে চি আই ডি বিষয়া সৰোজ ডেকাই। আৰক্ষী বিষয়া হোৱাৰ পাছতো কিহৰ শকত আনৰ ধনেৰে ট্ৰেডিং কৰিব লগা হৈছিল, এই প্ৰশ্নৰ উত্তৰ দিবনে সৰোজ ডেকাই? তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।